মহারাষ্ট্রৰ ৰাজনৈতিক সংকটৰ নাটকীয় মোৰ এবাৰ চৰকাৰ গঠনৰ দাবী শিবসেনা এনচিপি কংগ্ৰেছৰ ৰাজ্যপালক 162 বিধায়কৰ সমৰ্থনৰ তালিকা ৰাখিল মহাৰাষ্ট্ৰক লৈ উত্তাল সংসদৰ উভয় সদনো সংসদৰ পৰা ন্যায়পালিকালৈ মহাৰাষ্ট্ৰৰ ৰাজনীতিয়ে কপাইছে সমগ্ৰ দেশ মহাৰাষ্ট্ৰৰ বিচাৰ উচ্চতম ন্যায়ালয়ত অব্যাহত থকাৰ মাজতে সোমবাৰে উত্তাল হৈ উঠিল সংসদৰ উভয় সদন লোকসভাত মহাৰাষ্ট্ৰত গণতন্ত্ৰক হত্যা কৰাৰ শ্লোগান দি কংগ্ৰেছ সাংসদসকলে অধ্যক্ষৰ আসনৰ কাষলৈ আহি প্ৰতিবাদ সাব্যস্ত কৰে বৃহৎ বেনাৰ প্ৰদৰ্শন কৰা দুই কংগ্ৰেছ সাংসদক সদনৰ পৰা বাহিৰ কৰি দিবলৈ মাৰ্চেলক নিৰ্দেশ দিয়ে অধ্যক্ষ ওম বিৰলাই এক হুলস্থুলীয়া পৰিস্থিতিৰ মাজত মাৰ্চেলৰ সৈতে সংঘৰ্ষত লিপ্ত হয় কংগ্ৰেছ সাংসদ এই সংঘৰ্ষৰ পাছতেই মহিলা সাংসদক অপদস্থ কৰাৰ অভিযোগ কংগ্ৰেছৰ ইয়াৰ পূৰ্বে লোকসভাত মোদী চৰকাৰৰ বিৰুদ্ধে সৰব হৈ উঠে ৰাহুল গান্ধী অৰুণাচলৰ পৰা গোৱা কৰ্ণাটক আৰু এতিয়া মহাৰাষ্ট্ৰত মোদী চৰকাৰে গণতন্ত্ৰক হত্যা কৰাৰ অভিযোগ ৰাহুল গান্ধীৰ উত্তাল হৈ পৰে ৰাজ্যসভাও দুই সদনত উদ্ভৱ হোৱা হুলস্থুলীয়া পৰিস্থিতিৰ বাবে দুবাৰকৈ সদন স্থগিত ৰাখিবলগীয়া হয় অকল সংসদৰ ভিতৰতে নহয় সংসদৰ বাহিৰতো মহাৰাষ্ট্ৰৰ পৰিস্থিতিক লৈ প্ৰতিবাদ কংগ্ৰেছ সাংসদসকলৰ কংগ্ৰেছ সভাপতি ছোনিয়া গান্ধীয়ে মোদী চৰকাৰে গণতন্ত্ৰক হত্যা কৰাৰ অভিযোগ কৰে कि संविधान की परिपाटी को धूमिल किया है भाजपा और अजीत पवार जी ने एक ऐसी सरकार बनाकर जिनके पास ना विधायक हैं और ना बहुमत এতিয়ালৈকে ফাৰ্নবিছ চৰকাৰে মহাৰাষ্ট্ৰ বিধানসভাৰ মজিয়াত শক্তি পৰীক্ষাত অৱতীৰ্ণ হোৱা নাই সোমবাৰে উচ্চতম ন্যায়ালয়ে মুখ্যমন্ত্ৰী ফাৰ্নবিছক দিলে কিছু স্বস্তি পৰৱৰ্তী 24 ঘণ্টালৈ অনুষ্ঠিত নহয় আস্থাৰ ভোট আস্থাৰ ভোটৰ দিন সন্দৰ্ভত সৰ্বোচ্চ ন্যায়ালয়ে মঙলবাৰে দিব সিদ্ধান্ত উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশ অনুসৰি চৰকাৰে দাখিল কৰিলে তিনিখন পত্ৰ ইয়াৰ মাজত আছে চৰকাৰ গঠনৰ বাবে ৰাজ্যপালে ফাৰ্নবিছক দিয়া আমন্ত্ৰণী চিঠি ফাৰ্নবিছে ৰাজ্যপালক দিয়া সংখ্যাগৰিষ্ঠতাৰ পত্ৰ কিন্তু ইয়াৰ মাজত বিজেপিৰ মূৰৰ কামৰণি বহাইছে শিৱসেনা এনচিপি কংগ্ৰেছ জোটবন্ধনে সোমবাৰে 162 বিধায়কৰ সমৰ্থনৰ এক তালিকা দাখিল কৰি ৰাজ্যপালক চৰকাৰ গঠনৰ দাবী কৰিছে তিনি দলে এটা দৃষ্টি নিবদ্ধ হৈছে ৰাজ্যপালৰ ওপৰত শিৱসেনাৰ সমৰ্থনত যদি 162 বিধায়ক থাকে তেতিয়াহ'লে নিঃসন্দেহে সংখ্যাগৰিষ্ঠতাৰ বাবে প্ৰয়োজন হোৱা মেজিক নম্বৰ 145 বিধায়কতকৈ 22 বিধায়ক কম হ'ব বিজেপিৰ ৰাজ্যপালক দাখিল কৰা তালিকাত এনচিপিয়ে অজিত পাৱাৰসহ তিনি বিধায়কৰ নাম উল্লেখ নকৰিলে মুঠতে মায়ানগৰী থ্ৰিলাৰতকৈও অধিক ৰহস্যখন হৈ পৰিছে মহাৰাষ্ট্ৰৰ নাটক নেশ্যনেল ডেস্ক ৰিপৰ্ট প্ৰাগ নিউজ